নমস্কার এবাৰ স্বাগতম ষ্টুডিঅত মই পাপৰি প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ এক জুলাইৰ পৰা জুন মাহৰ দৰমহা মুকলাই দিয়াৰ নিৰ্দেশ বিত্ত বিভাগৰ 28 জুনৰ পৰা জুন মাহৰ দৰমহা বিল পাছ কৰিব পাৰিব ৰাজ্যৰ সকলো কোষাগাৰ বিষয়ালৈ বিত্ত বিভাগে জৰুৰী নিৰ্দেশনা জাৰি কৰিছে পুনৰ জনাইছো জুন মাহৰ দৰমহা মুকলাই দিয়াৰ নিৰ্দেশ দিছে বিত্ত বিভাগে 18 জুনৰ পৰা জুন মাহৰ দৰমহা বিল পাছ কৰিব পাৰিব আৰু ৰাজ্যৰ সকলো কোষাগাৰ বিষয়ালৈ বিত্ত বিভাগে জৰুৰী নিৰ্দেশ জাৰি কৰিছে পুনৰ জনাইছো এক জুলাইৰ ভিতৰত জুন মাহৰ দৰমহা দিয়াৰ কথা ইতিমধ্যে ঘোষণা কৰা হৈছে এক জুলাইৰ ভিতৰত জুন মাহৰ দৰমহা মোকলাই দিয়াৰ নিৰ্দেশ বিত্ত বিভাগৰ 28 জুনৰ পৰা জুন মাহৰ দৰমহাৰ বিল পাছ কৰিব পাৰিব আৰু ৰাজ্য সকলো কোষাগাৰ বিষয়ালৈ বিত্ত বিভাগে এই জৰুৰী নিৰ্দেশ জাৰি কৰিছে জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা আছে ফোনযোগে সংযুক্ত হৈ ৰাজুৱে আমাক আৰু অধিক জনাব ৰাজু আপোনাৰ সৈতে সংযুক্ত হৈছো এই গুৰুত্বপূৰ্ণ যিটো খবৰ আমি ইতিমধ্যে জনাইছো সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিম WP মেছেজ ইতিমধ্যে দিয়া হৈছে আৰু বিত্ত বিভাগে এই জৰুৰী নিৰ্দেশনা দিছে আৰু এই সময়ছোৱাত যদি আমি চাওঁ তেনেহলে সকলোৱে এটা আশংকা ভুগিছিল যে তেওঁলোকে দৰমহাৰ পৰা বঞ্চিত হব নেকি বা পেঞ্চন যিসকলে লাভ কৰে পেঞ্চনৰ পৰা তেওঁলোক বঞ্চিত হব নেকি কিন্তু বিত্ত বিভাগে সেয়া স্পষ্ট কৰি দিছে আৰু স্পষ্টভাৱেই তেওঁলোকে এই জৰুৰী নিৰ্দেশনা ইতিমধ্যে দিছে যে খুব শীঘ্ৰেই তেওঁলোকে যিসকল ট্ৰেজাৰী অফিচ আছে সেই ট্ৰেজাৰী অফিচসমূহ খোলা ৰাখিব লাগিব আৰু তেওঁলোকৰ যিখিনি যাৱতীয় কাম কাজ আছে সেইখিনি তেওঁলোকে পৰ্যায়ক্ৰমে আগুৱাই তেওঁলোকে লৈ যাব লাগিব আৰু যিসকল পেঞ্চনধাৰী হওক বা যিসকলে এই দৰমহাৰ পৰা বঞ্চিত হব পাৰে তেনেকুৱা ধৰণৰ আশংকা যিসকলে ভুগি আছে যাতে সেই আশংকা তেওঁলোক থাকিব নোৱাৰে কাৰণ 14-দিনীয়া এক লকডাউন ইতিমধ্যে আৰম্ভ হৈছে আৰু অৱশ্যেই এই ক্ষেত্ৰত যে আজি বা কালি এনেকুৱা এই সময়ছোৱাত যিহেতু আজিৰ পৰা লকডাউন আৰম্ভ হৈছে আৰু লকডাউনৰ এই সময়ছোৱাত দৰমহা যিসকলে লাভো কৰিব গুৱাহাটীবাসী বিশেষকে পাপৰি গুৱাহাটীবাসীয়ে কিন্তু দৰমহা লাভ কৰিলেও তেওঁলোকৰ বিশেষ তেওঁলোকে একো ক্ৰয় তেওঁলোকে কৰিব নোৱাৰিব কাৰণ সকলো দোকান পোহাৰ সম্পূৰ্ণৰূপে বন্ধ থাকিব অৱশ্যে ইয়াৰ সুবিধা যিখিনি সুযোগ আছে সেই সুযোগখিনি বেলেগ যিসমূহ জিলা আছে সেই জিলাসমূহৰ যিসকল কৰ্মচাৰী আছে যিসকলে দৰমহা লাভ কৰিব সেইসকলে তেওঁলোকৰ নিশ্চয়কৈ ভাল খবৰ এই মুহূৰ্তত যে এক জুলাইৰ ভিতৰত জুন মাহৰ দৰমহা দিয়াৰ কথা ইতিমধ্যে ঘোষণা কৰিছে ৰাজু নিশ্চয় পাপৰি আজি পুৱাৰ ভাগতে মই এজন ব্যক্তিক লগ পাইছিলো তেওঁ এই তেনেকুৱা ধৰণৰ এক আশংকা প্ৰকাশ কৰিছিল যে আমি দৰমহাটো লাভ কৰিম নে নকৰিম গতিকে এই যিটো WP মেছেজ আছে সেই WP মেছেজটো যথেষ্ট গুৰুত্বপূৰ্ণ মেছেজ এটা আৰু এই সময়ত যিসকলে আশংকা আপুনি কোৱাৰ দৰে প্ৰত্যেক লোকৰে তেনেকুৱা ধৰণৰ আশংকা থাকে কাৰণ সকলোৱে এটা বাজেট লৈ সকলোৱে চলে পৰৱৰ্তী মাহত তেওঁলোকে কেনেকুৱা ধৰণৰ কি কি ক্ৰয় কৰিব আৰু বিশেষকে লকডাউন আৰু গুৱাহাটীবাসী এইখিনিতে যথেষ্ট তেওঁলোক লাভান্বিত হব বুলি মই নাভাবো কিন্তু বাকী যিসকল আছে বেলেগ জিলাত যিসকল আছে তেওঁলোকৰ যিটো আশংকা আছে যে এই সময়ছোৱাত এনেকুৱা ধৰণৰ লকডাউন চলি থাকিব লকডাউন চলি থাকোঁতে যিহেতু গুৱাহাটী যিহেতু প্ৰাণ কেন্দ্ৰ গতিকে দিছপুৰৰ পৰা যিহেতু সকলোবোৰ চলে গতিকে সেই সময়ছোৱাত যিসকলৰ আশংকা আছিলে তেওঁলোকৰ আশংকা ইতিমধ্যে বিত্ত বিভাগে দূৰ কৰিছে আৰু এই মেছেজটো আজিৰ তাৰিখত প্ৰত্যেক দৰমহাধাৰী বা যিসকল চৰকাৰী কৰ্মচাৰী আছে তাৰ লগতে বিশেষকৈ পেঞ্চন যিসকলে লাভ কৰি আছে সেই পেঞ্চন পোৱা লোকসকলৰ বাবেও এটা যথেষ্ট গুৰুত্বপূৰ্ণ মেছেজ হয় ৰাজু ধন্যবাদ জনাইছো এই মুহূৰ্তত আৰু আমি পুনৰ এবাৰ জনাইছো এটা ভাল খবৰ যে এক জুলাইৰ ভিতৰত জুন মাহৰ দৰমহা দিয়াৰ কথা ইতিমধ্যে ঘোষণা কৰাৰ লগতে কোষাগাৰ বিষয়াসকললৈ বিত্ত বিভাগে এই জৰুৰী নিৰ্দেশ জাৰি কৰিছে ধন্যবাদ ৰাজু অৱশেষত হাৰ পালে ৰাজ্যৰ যোগান বিভাগে লকডাউনৰ সুযোগ লৈ মূল্য বৃদ্ধি কৰা 7 গৰাকী ব্যৱসায়ীক আটক কৰিছে মহানগৰ বজাৰ যোগান বিভাগৰ অভিযান কলা ব্যৱসায়ীৰ বিৰুদ্ধে কঠোৰ হ'ব এতিয়া যোগান বিভাগ যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে সকিয়নি দিছে ৰাজ্যৰ অত্যাৱশ্যকীয় সামগ্ৰী মজুত থকাৰ দাবী যোগান মন্ত্ৰীগৰাকীয়ে অধিক জনাব আমাৰ সাংবাদিক উপানন্দ শৰ্মা শেহতীয়াভাৱে অত্যাৱশ্যকীয় সা সামগ্ৰী যথেষ্টখিনি মূল্য বৃদ্ধি হোৱা বাতৰি পোৱা গৈছে আৰু মোৰ সৈতে উপস্থিত আছে খাদ্য আৰু অসামৰিক যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী মই পোনে পোনে তেওঁৰ পৰা জানিব বিচাৰিম যে যি ৰাজ্যত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে গতিকে এই ক্ষেত্ৰত আপোনাৰ বিভাগীয়ভাৱে ব্যৱস্থা লোৱা নাই নাই চাওক বিভাগীয়ভাৱে ব্যৱস্থা লোৱা নোলোৱাটোৰ কথাটো মই ক'ম কিন্তু অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি আচলতে হোৱা নাই কিন্তু দুই এজন খুচুৰা ব্যৱসায়ীয়ে তাৰমানে সুবিধা বুজি তেওঁলোকে অত্যাধিক দাম লৈছে এই কথাটোও সত্য
কিন্তু ঘটনাটো হৈছে কি আমি বিভাগে এই ক্ষেত্ৰত তাৰমানে যাতে মূল্যটো নিয়ন্ত্ৰণ হৈ থাকে তাৰ কাৰণে প্ৰয়োজনীয় যিখিনি ব্যৱস্থা গ্ৰহণ কৰিবলৈ এই ব্যৱস্থাখিনি গ্ৰহণ কৰা হৈছে আৰু ইতিমধ্যে আপোনালোকে যদি খবৰ লয় যে গম পাব এতিয়ালৈকে আমি সাতজন মানুহক এৰেষ্ট কৰিছোঁ দুইজন বেলতলাৰ দুইজন উলুবাৰী আৰু তিনিজন দিছপুৰৰ গতিকে এতিয়া আমি এনেধৰণে তাৰমানে গণেশগুৰিত গতিকে এনেধৰণে আমি সাতজন মানুহক তাৰমানে আমি এৰেষ্ট কৰিছোঁ আৰু বিভাগীয়ভাৱে তেনেধৰণে যেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিবলৈ সকলোখিনি ব্যৱস্থা গ্ৰহণ কৰা হৈছে কিন্তু মূল কথাটো হৈছে সমস্যাটো এইখিনিতে হৈছে যে আচলতে মানুহখিনিয়ে 14 দিনৰ কাৰণে সামগ্ৰী একেদিনেই কিনিব আহি অহাৰ কাৰণেই কিছু সমস্যাৰ সৃষ্টি হৈছে আৰু কিছু ঠাই বিশেষকৈ দুই এখন ঠাইত তাৰমানে আলু যেনেধৰণে থাকিবলৈ তেনেধৰণে আলু নাই বা তেনেধৰণে আনিব পৰা এনেধৰণৰ অৱস্থা এটা হৈছে কিন্তু আমি এনে সামগ্ৰিকভাৱে যদি চাওঁ আচলতে গুৱাহাটী মহানগৰীয়ে তেনেধৰণে খাদ্য সামগ্ৰীৰ নাটনি হোৱা নাই এতিয়া অলপ আগতেও তাৰমানে কেইখনমান ট্ৰাক তাৰমানে আলু ট্ৰাক চাংচাৰী আহি পাইছে কিন্তু মূল কথাটো হৈছে চাংচাৰীৰ পৰা গুৱাহাটীলৈকে এই সামগ্ৰীসমূহ অনাৰ ক্ষেত্ৰত কিছু যোৱাকালি আৰু আজিৰ এটা সময়লৈকে কিছু অসুবিধাৰ সৃষ্টি হৈছে কাৰণ তাত যিটো হাইৱে আছে এই হাইৱেটোত লেণ্ডশ্লাইড হৈ ৰাস্তাটো ব্লক ডাঙৰ গাড়ীৰ কাৰণে ব্লক হৈ আছিল যাৰ ফলত তাৰমানে চাংচাৰীৰ পৰা গুদলৰ পৰা মালখিনি অনাৰ ক্ষেত্ৰত আলু আৰু পিঁয়াজ অনাৰ ক্ষেত্ৰত কিছু পলম হৈছে যাৰ কাৰণে তাৰমানে কিছু অসুবিধা হৈছে কিন্তু এতিয়া তাৰমানে চাংচাৰী আৰু গড়চুক এইবিলাক অঞ্চলত যিবিলাক হোলচেলাৰ আছে তেওঁলোকে হোলচেলাৰবিলাকে আলু এতিয়াও তাৰমানে বিতৰণ কৰি আছে আৰু এই মুহূৰ্ততো তাৰমানে গড়চুকত যদি আপোনালোকে চায় যে তাৰমানে পাইকাৰী ক্ৰেতাই পাইকাৰী দোকানীয়ে হোলচেলাৰৰ পৰা মাল লৈ আছে মই ক'লোৱে নাই বস্তুটো এতিয়াও এই অলপ আগতেও ট্ৰাক আহিছে গতিকে আলু পিঁয়াজৰ নাটনি তেনেধৰণে নাই হঠাতে প্ৰস্তুত আমিও তাৰমানে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ে কৈছে যে গোটেই জিলাসমূহত প্ৰতিটো অঞ্চলত যাতে একমাহ খাদ্য সামগ্ৰী মজুত থাকে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব কৈছিল আৰু তেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছিল আৰু আলু পিঁয়াজো তাৰমানে তেনেধৰণে আহিয়ে আছিল নাটনি হোৱা নাছিল কিন্তু এইটো হঠাৎ লকডাউন হোৱাৰ কাৰণে যিহেতু 14 দিনৰ সামগ্ৰী আলু পিঁয়াজ একেদিনেই কিনিবলৈ গ'ল তাৰ কাৰণে কিছু অসুবিধাৰ সৃষ্টি হৈছে মই ক'লোৱে আমি বস্তুটো যে সাতজন মানুহ ইতিমধ্যে এৰেষ্ট কৰা হৈছে আজি আমি কোৱা হৈছে যে যিমানে যিসকল মানুহে ন্যায্য দাবী মূল্যতকৈ তেওঁ নিৰ্ধাৰিত মূল্যতকৈ বেছি মূল্যত ক্ৰয় বিক্ৰী কৰিব সেইসকলক গ্ৰেপ্তাৰ কৰিব লাগে FIR দিব লাগে তেনে আমি নিৰ্দেশনা দিছোঁ আৰু এই মুহূৰ্তত এতিয়ালৈকে সাতজন তেনেধৰণৰ মানুহক এৰেষ্ট কৰিছে আৰু ভৱিষ্যতেও এই ব্যৱস্থাটো হেৰি থাকিব খাদ্য আৰু অসামৰিক যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী আৰু কৈছে যে ৰাজ্যত এতিয়ালৈকে কোনো ধৰণৰ খাদ্য নাটনি হোৱা নাই আনহাতে যিসকল কলা ব্যৱসায়ী এই লকডাউনৰ সুবিধা ল'ব বিচাৰিছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'ব খাদ্য আৰু অসামৰিক যোগান বিভাগে মহানগৰী মঠঘৰীয়াৰ বিকে ট্ৰেডিং আমাৰ আলুৰ গুদামত যোগান বিভাগৰ অভিযান যোগান বিভাগে অভিযান আৰম্ভ কৰিছে আলুৰ গুদামটোত মহানগৰীৰ মঠঘৰীয়াত যোগান বিভাগে অভিযান আৰম্ভ কৰিছে আমাক অধিক জনাব আমাৰ সাংবাদিক অজয় সুবিধা লৈছে একাংশ অসাধু ব্যৱসায়ীয়ে আমি ইতিমধ্যে যোৱাকালিৰ পৰা বাতৰি প্ৰচাৰ কৰি আছো যে লকডাউন ঘোষণা হোৱাৰ পিছতে যি দুদিন সময় দিছিল চৰকাৰে সাধাৰণ ৰাইজক বজাৰ সমাৰ কৰিবলৈ আৰু তাৰ পিছতে অত্যাধিক দৰত বস্তুৰ মূল্য বৃদ্ধি হৈছে আৰু অত্যাধিক দৰত সাধাৰণ জনতাই বস্তু কিনিব লগা হৈছে আৰু সেই ক্ষেত্ৰত কিন্তু যোগান বিভাগৰ কোনো পদক্ষেপ লোৱা দেখা যোৱা নাছিল আৰু তাৰ পিছতে মই এই মুহূৰ্তত উপস্থিত আছোঁ মহানগৰীৰ মঠঘৰীয়াৰ বিকে ট্ৰেডিং নামৰ এখন প্ৰতিষ্ঠানত এটা আলু গুদামত আৰু এই আলু গুদামটোত যি আলু গুদাম মালিক তেওঁ অত্যাধিক দৰত তেওঁ আলু বিক্ৰী কৰিছিল প্ৰতি কুইণ্টেল আলুৰ দৰ তেওঁ 4,000 টকাকৈ বিক্ৰী কৰিছিল আৰু এই বিষয়ে যোগান বিভাগে খবৰ লৈছিল আৰু যোগান বিভাগৰ লোক ইতিমধ্যে ইয়াতে আহি উপস্থিত হৈছে আৰু মই এই দৃশ্য দেখুৱাইছোঁ যোগান বিভাগৰ লোক অহাৰ পিছতে এনেদৰে তেওঁলোকে আলুৰ যি দৰ অত্যাধিক দৰ লৈছিল আৰু দৰ তেওঁলোকে ঘূৰাই দিছে এটা কথা উল্লেখ কৰিব লাগিব যে চৰকাৰী ৰেট অনুযায়ী চৰকাৰী যি ৰেট ধৰিছিল 2,912 টকা হ'ব লাগিছিল প্ৰতি কুইণ্টেল আলুৰ দাম তাৰ বিপৰীতে কিন্তু এই বিনয় খান্দেলীয়া নামৰ যি বিকে ট্ৰেডিঙৰ যি গৰাকী তেওঁৰ এই প্ৰতিষ্ঠানটোৱে কিন্তু প্�তি কুইণ্টেল আলুৰ দৰ তেওঁলোকে 4,000 টকা নিৰ্ধাৰণ কৰিছিল আৰু এনেকৈ তেওঁলোকে নিজৰ মুনাফা লাভৰ কাৰণে অত্যাধিক দৰত প্ৰায় 2,000 টকা বেছি দৰত তেওঁলোকে ইয়াত বস্তু আলু বিক্ৰী কৰিছিল আৰু এই মুহূৰ্তত মই এই দৃশ্য দেখুৱাইছোঁ যে অসাধু ব্যৱসায়ী কেনেদৰে তেওঁলোকৰ নিজৰ ব্যৱসায় চলাইছিল আৰু মোৰ লগত এজন গ্ৰাহক আছে আচলতে মই তেওঁৰ পৰা জানিম আচলতে কি হৈছিল ঘটনাটো আপুনি আলু কিনিব হয় ৰাতিপুৱা 9টা বজাতে আহিছিলোঁ আলু কিনিব তাৰপিছত আৰু লাইন পাতিলোঁ বহুত দেৰি লাইন আলু কাৰণে তাৰপিছত কি হ'ল তেওঁলোকে কুইণ্টেল 4,000 টকা বেছি আছিলে তাৰপিছত 10টা 10:30 বজাত আকৌ DC অফিচৰ পৰা মানুহ আহিছিলে
তেওঁলোকক মানে ৰেড হেণ্ড ধৰিছে, ধৰাৰ কাৰণে তাহাঁত তেওঁলোকক বন্ধ কৰি দিব দিছিলোঁ মা বস্তু। এতিয়া তেওঁলোকে কিবা আলুৰ যিটো দাম বেছিকৈ ধৰিছিল ঘূৰাই দিয়া আছে বুলি শুনিছোঁ, কথাটো সঁচা নেকি? অঁ, এতিয়া তেওঁলোকে পাব্লিকে প্ৰেচাৰাইজ কৰাৰ পিছত দিছে পিছে মানুহ আহিছে, পুলিচ আহিছে, তাৰপিছত তেওঁলোকে পইচাটো ৰিটাৰ্ণ কৰি আছে। আচ্ছা দাদা, যে গম পোৱা গৈছে যে এজন অসাধু ব্যৱসায়ী বিকেট ট্ৰেডিঙৰ যি মালিক, তেওঁ অত্যাধিক দৰত আলু বিক্ৰী কৰিছিল, তাৰপিছত আপোনালোকে ইয়াতে আহিল, আচলতে কি হৈছে ঘটনাটো কওকচোন। না, আমিতো ৰাউণ্ড ঘূৰি ফুৰি আছোঁ, ঘূৰি ফুৰাৰ আমি গম পালোঁ যে এটা পাব্লিক গেডাৰিঙো হৈছে, আৰু গম পালোঁ যে তেওঁ আলুৰ দাম প্ৰতি কুইণ্টেলত 4,000 টকা কৈ লৈ আছে, যিটো অত্যন্ত বেছি হৈছে। আমি তেওঁক আহি ইয়াতে ধৰিলোঁ, ধৰাত তেওঁ ক'লে কি যে আলু মই 2,800 টকাকৈ আনিছোঁ, 2,800 টকাকৈ আনিছে যদি আমাৰ এটা গভৰ্ণমেণ্টৰ এটা হেৰি আছে কি অৰ্ডাৰ আছে যে হোলচেলাৰে মেক্সিমাম 4% ল'ব পাৰিব, ৰিটেইলাৰে 7% মেক্সিমাম। গতিকে তেওঁৰ 4% হ'লে হোলচেলাৰে তেওঁ 2,800ৰ ওপৰত 112 টকা যোগ হয়, অৰ্থাৎ তেওঁ 2,912 টকা ল'ব লাগে। তেওঁ সেইটো কৰা নাই, তেওঁ 4,000 টকাকৈ ল'লে। গতিকে বাকী যিবিলাক মানুহৰ তেওঁ ধৰক প্ৰায় 50 কুইণ্টেলমান বিক্ৰী কৰিছিলে, 10-12জন আমাৰ ক্ষুদ্ৰ ব্যৱসায়ী, সেইখিনি আমি পইচা ঘূৰাই দিয়াৰ ব্যৱস্থা কৰাইছোঁ। হয়, এই মুহূৰ্তত ক'ব লাগিব যে বিনয় খান্দেলীয়া, বিনয় খান্দেলীয়া নামৰ যিগৰাকী ব্যৱসায়ীয়ে তেওঁ একাধিক দাম অধিক দাম চৰকাৰী যি দৰকাৰী দৰতকৈ প্ৰায় 2,000 টকা অধিক মূল্যত তেওঁ ইয়াতে আলু বিক্ৰী কৰি আছিল, আৰু তাৰ যোগান বিভাগৰ লোক আহি আৰু এতিয়া সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। বিৰতিৰ পাছত লৈ আহিম বিশেষ বুলেটিন। এলোভেৰা আৰু ভিটামিন ই যুক্ত ভিভেলৰ ঠাইত কৈ